ছাত্ৰ ছাত্ৰীসকল আমি আজি আৰম্ভ কৰি ক্লাছ 11 চেপ্টাৰ নম্বৰ 3 ক্লাছিফিকেশ্যন এলিমেণ্টছ এণ্ড পিৰিয়ডিচিটি ইন প্ৰপাৰ্টিজ অৰ্থাৎ মৌলসমূহৰ শ্ৰেণী বিভাজন আৰু ইয়াৰ পৰ্যায়গত ধৰ্মসমূহ। এটা ইয়াৰ বেছি অংশ বা কিছু অংশ আমাৰ ক্লাছ 10ত অলৰেডি পঢ়ি আহিছা তোমালোকে। এটা আমি ইয়াত পোনপ্ৰথমতে চেপ্টাৰটো সামাৰী হিচাপে কোনখিনি বিষয় আলোচনা কৰিম। এটা আমি চাম হিষ্ট্ৰী অফ পিৰিয়ডিক টেবুল অৰ্থাৎ পৰ্যাবৃত্ত যিখন পৰ্যাবৃত্ত তালিকাখনৰ আমাৰ হিষ্ট্ৰীটো চাম। এটা প্ৰথমতে আহিল পৰ্যাবৃত্ত তালিকাখন ক'ৰ পৰা আহিল, কেনেকুৱাকৈ আহিল, কাৰ ধাৰণা আহিল। এটা প্ৰথমতে ডাবাৰেইনাৰ্ছ ট্ৰায়াড বুলি অৰ্থাৎ ডাবাৰেইনাৰ্ছ নামৰ চাইণ্টিষ্টই পৰ্যাবৃত্ত তালিকাৰ এটা সাধাৰণ অতি ক্ষুদ্ৰতম ধাৰণা আনিছিল। নেক্সট এই ডাবাৰেইনাৰৰ পিছত ডাবাৰেইনাৰে ট্ৰায়াডৰ সহায়ত ভালকৈ ব্যাখ্যা কৰিব পৰা নাছিল। তাৰপিছত আহিল আমাৰ নিউলেণ্ডছ ল অফ অক্টেভছ অৰ্থাৎ নিউলেণ্ডৰ অষ্টসূত্ৰ। গতিকে নিউলেণ্ডৰ অষ্টসূত্ৰটো আমি কিছু অৰ্হতা পালোঁ। এতিয়া নিউলেণ্ডৰ অষ্টসূত্ৰত যেতিয়া অৰ্হতা পোৱা গ'ল, এইবাৰ নেক্সট এজন চাইণ্টিষ্ট এতিয়া মেণ্ডেলিভছ পিৰিয়ডিক ল, মেণ্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰ আমি পালোঁ। তাৰপিছত আমি লাষ্টত পাম কি ইয়াতো কিছু অৰ্হতা পোৱাৰ পিছত মডাৰ্ণ পিৰিয়ডিক ল অৰ্থাৎ আধুনিক পৰ্যাবৃত্ত সূত্ৰ। নেক্সট আমি চাম কি ডাবাৰেইনাৰ্ছ ট্ৰায়াড। এতিয়া ডাবাৰেইনাৰ ট্ৰায়াডছে কৈছে কি ডাবাৰেইনাৰ আইডেণ্টিফাইড চাৰ্টেন গ্ৰুপছ অফ 3 এলিমেণ্টছ অৰ্থাৎ ডাবাৰেইনাৰে সেই সময়ত যিখিনি এলিমেণ্ট ওলাইছিল সেই এলিমেণ্টৰ পৰা তিনিটা এলিমেণ্টৰ এটা গ্ৰুপ সাজি লৈছিল। These groups of 3 elements having similar properties আৰু কেনেকুৱা এলিমেণ্ট সিলেক্ট কৰিছিল, এই যে তিনিটা এলিমেণ্ট সিলেক্ট কৰিছিল সেই তিনিটা এলিমেণ্টৰ প্ৰপাৰ্টিবিলাক কি আছিল, সেম আছিল বা সিমিলাৰ আছিল। এটা সেই তিনিটাৰ যিটো গ্ৰুপ সেই তিনিটাৰ গ্ৰুপক বিবেচনা কৰা গৈছিল আমাৰ কি বোলে ট্ৰায়াড বুলি বিবেচনা কৰা গৈছিল। এটা ডাবাৰেইনাৰৰ ট্ৰায়াডৰ মেইন ৰুলটো কি আছিল বা নীতিটো কি আছিল। ইয়াত কোৱা আছে কি when 3 elements were arranged in order of their increasing atomic masses অৰ্থাৎ আমি যেতিয়া এটমিক মাছৰ ইনক্ৰিজিং অৰ্ডাৰত এই তিনিটা এলিমেণ্টক এৰেঞ্জ কৰিম তেতিয়া কি হ'ব দ্য এটমিক মাছ অফ দ্য মিডিল এলিমেণ্ট অৰ্থাৎ ইয়াত যদি আমাৰ বিবেচনা কৰা যায় ক্লৰিন আৰু আয়ডিন, ক্লৰিন আৰু আয়ডিনৰ ইয়াত মিডিল এলিমেণ্ট কোনটো হ'ব আমাৰ ব্ৰমিনটো হ'ব। মিডিল এলিমেণ্ট ৱাজ ৰাফলি দ্য মিন অফ দ্য এটমিক মাছেছ অফ দ্য আদাৰ 2 এলিমেণ্টছ অৰ্থাৎ এই ফাৰ্ষ্ট আৰু থাৰ্ডটো যি এটমিক মাছ সেই এটমিক মাছৰ যিটো আমাৰ এভাৰেজ ভেলু হ'ব এই ছেকেণ্ডটোৰ এটমিক মাছৰ প্ৰায় অৰ্থাৎ ইয়াত আমাৰ কনচিডাৰ কৰিছে ৰাফলি প্ৰায় কি হ'ব সমান হ'ব। এতিয়া যদি আমি চাওঁ যায় এতিয়া এটা আমাৰ ডাবাৰেইনাৰৰ ট্ৰায়াড অৰ্থাৎ ক্লৰিন ব্ৰমিন আয়ডিন। এতিয়া ক্লৰিনৰ মাছটো আছে আমাৰ 35.5, নেক্সট আয়ডিনৰ মাছ আছে 126.9। এতিয়া এই দুটা যদি আমি চাম কৰি ইয়াৰ এভাৰেজ ভেলু অৰ্থাৎ 2 দ্বাৰা যেতিয়া ডিভাইড কৰিলে আমি কি পাম 81.2। কিন্তু আমাৰ ব্ৰমিনৰ এটমিক মাছটো কিমান পোৱা গৈছিল ডাবাৰেইনাৰৰ ট্ৰায়াড মতে আমাৰ 79.9 অৰ্থাৎ 81.2ৰ লগত 79.9ৰ ইমান বেছি ডিফাৰেঞ্চ নাই। গতিকে এইটো এটা ডাবাৰেইনাৰৰ ট্ৰায়াড হ'ব। এতিয়া চা সেইখিনি সময়ত ডাবাৰেইনাৰৰ সময়ত আমাৰ যিকেইটা ট্ৰায়াড ডাবাৰেইনাৰে সজাইছিল সেই সকলোবিলাক ট্ৰায়াডে ডাবাৰেইনাৰৰ এই নীতিটো মানি চলা নাছিল। অৰ্থাৎ এতিয়া যদি আমি এইটো লওঁ এইটো যদি লোৱা যায় ট্ৰায়াড অৰ্থাৎ নাইট্ৰজেন ফসফৰাছ আৰ্ছেনিক তেতিয়া নাইট্ৰজেনৰ মাছ পাইছিল আমাৰ 14, নেক্সট আৰ্ছেনিকৰ মাছটো পাইছিল আমাৰ 74.9। এটা 14 আৰু 74.9 যদি আমাৰ এড কৰি দিয়া যায় আৰু ইয়াক যেতিয়া আমি
2 দ্বাৰা ডিভাইড কৰিম অৰ্থাৎ এভাৰেজ ভ্যালুটো ললে আমি কিমান পাম 44.4 পাম কিন্তু আমাৰ ফসফৰাছৰ যেটো এটমিক মাস আছিল এই এটমিক মাসটো আমি কিমান পাইছো 31 পাইছো এটা 44.4 আৰু 31 ৰ মাজত আমাৰ এটা ডাঙৰ গ্যাপ আছে এটা ভাষ্ট এটা ডিফাৰেন্স আছে গতিকে এইটোক আমাৰ ডাবাৰাইনাৰৰ ট্ৰায়াড পদ্ধতিৰ সহায়ত ইয়াৰ সকলোবিলাক ধৰ্ম অৰ্থাৎ ক্যাৰেক্টাৰিষ্টিক্স ব্যাখ্যা কৰিব পৰা নাছিল গতিকে এইটো হ'ব আমাৰ কি ডাবাৰাইনাৰৰ ট্ৰায়াডৰ ড্ৰবেক অৰ্থাৎ লিমিটেশন সীমাবদ্ধতা এটা আমাৰ নেক্সট হ'ব কি নিউল্যান্ডছ ল অফ অক্টেভছ অৰ্থাৎ নিউল্যান্ডৰ অক্টেভ নীতি এটা নিউল্যান্ডৰ সময়ত আমাৰ এলিমেন্ট পিৰিয়ডিক টেবুলত যিমান এলিমেন্ট আছে বৰ্তমান সেই টাইমত কিমানখিনি এলিমেন্ট ডিসকভাৰ হোৱা নাছিল সেইখিনি টাইমত এলিমেন্ট আছিল আমাৰ কিমান 56 টা এটা সেইখিনিক লৈয়ে নিউল্যান্ডে এটা নীতি আগবঢ়াইছিল এই নীতিটো কি আমাৰ the rule states that every 8 elements had properties similar to that of the first অৰ্থাৎ কৈছে কি আমাৰ যেতিয়া এলিমেন্ট বিলাকক কিছুমান গোটত ভাগ কৰি লৈছিল আমি গোট যেনেকুৱা এটা গোট এটা গোট এটা গোট এই সব বিলাক একটা আমাৰ গোটত এৰেঞ্জ কৰি লৈছিল এটা কৈছে কি আমাৰ এইটোক যদি আমি ফাৰ্স্ট বলে কনসিডাৰ কৰা যায় এতিয়া 1 তেতিয়া 2 3 4 5 6 7 8 যেটো আমাৰ 8 নাম্বার আহিব অৰ্থাৎ 1 নাম্বার আৰু 8 নাম্বাৰটোৰ যেটো আমাৰ প্ৰপাৰ্টি হে প্ৰপাৰ্টিৰ সিমিলাৰিটিজ থাকিব অৰ্থাৎ সাদৃশ্য থাকিব একে সিমিলাৰলি এটা যদি আমি ইয়াৰ পৰা কাউন্ট কৰা যায় 1 2 3 4 5 6 7 8 8 হল আমাৰ ক্লোরিন সিমিলারলি আমার ইয়ার পৰা কনসিডার করলে 1 2 3 4 5 6 7 8 এইখিনি অর্থাৎ আমার 8টার মুরে মুরে কি হবো 1 2 3 4 5 6 7 তারপর যেটো 8 হবো 8 আর 1 টোর প্রপার্টির মানটো একে থাকে বলে আমার নিউল্যান্ডে কৈছিল এটা আমি ইয়াকো 1 বুলি কনসিডার কৰিব পৰা যায় লিথিয়ামক যদি 1 বুলি কনসিডার কৰা যায় তেতিয়া কি হ'ব 1 2 3 4 5 6 7 8 অৰ্থাৎ এই 8 নাম্বাৰটোৱে লিথিয়ামৰ প্ৰপাৰ্টিৰ লগত কি হ'ব সিমিলাৰিটিজ পোৱা যাব কিন্তু কি হ'ল নিউল্যান্ডৰ এই যেটো আমাৰ নীতি সেই নীতিটো কি আছিল কিছুমান আমি ব্যতিক্ৰম পোৱা গৈছিল অৰ্থাৎ অৰটা পোৱা গৈছিল ড্ৰবেক্স যেনে একেটা স্থানতে আমি দুটা এলিমেন্টক স্থান দিয়া গৈছিল যেনেকুৱাকৈ আমাৰ কোবাল্ট আৰু নিকেল এটা স্থানতে আছিল কিন্তু একেটা স্থানত দুটা এলিমেন্ট থকাটো সম্ভৱ নহয় সিমিলাৰলি আমাৰ ইয়াত যদি সেৰিয়াম আৰু লেন্থানাম চোৱা যায় তেতিয়া আমাৰ একেটা স্থানতে আছে গতিকে এইটো আছিল আমাৰ নিউল্যান্ডছৰ অক্টেভ অৰ্থাৎ অষ্টক নীতিৰ সীমাবদ্ধতা এটা আমি নেক্সট চাম মেন্ডেলিভছ পিৰিয়ডিক ল অৰ্থাৎ মেন্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰ এটা মেন্ডেলিভৰ পিৰিয়ডিক ল অৰ্থাৎ মেন্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰ কৈছে কি দা ল স্টেটস দ্যাট দা প্ৰপাৰ্টিজ অফ এলিমেন্টস আৰ দা পিৰিয়ডিক ফাংশন অফ देयर এটমিক মাসেস অৰ্থাৎ এটমিক মাস পাৰমাণৱিক ভৰ এটা পাৰমাণৱিক ভৰৰ সৈতে পাৰমাণৱিক ভৰ বৃদ্ধিৰ সৈতে আমাৰ যি কেইটা এলিমেন্ট অৰ্থাৎ যি কেইটা এলিমেন্ট মানে মেন্ডেলিভৰ টাইমত আমাৰ কিমান এলিমেন্ট ওলাইছিল 63 টা এলিমেন্ট ডিসকভাৰ হৈছিল সেই এলিমেন্ট বিলাকৰ পৰ্যায়ক্ৰমে তাৰ ধৰ্মবিলাক সলনি হোৱা আছিল অৰ্থাৎ পাৰমাণৱিক ভৰ যিমানে বাঢ়ি যাব আমাৰ পৰ্যায়ক্ৰমে এই মৌলবিলাকৰ ধৰ্মৰ পৰিৱৰ্তন হোৱা আছিল এটা মেন্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰ বা মেন্ডেলিভৰ পৰ্যাবৃত্ত তালিকাখনত আমাৰ মেন্ডেলিভে কিছুমান ভাৰ্টিকেল কলাম ড্ৰ কৰি লৈছিল আৰু কিছুমান হৰাইজেন্টেল ৰো অৰ্থাৎ অনুভূমিক আমাৰ কিছুমান শাৰী লৈছিল এটা যিবিলাক ভাৰ্টিকেল অৰ্থাৎ স্তম্ভ আছিল কলাম আছিল সেইবিলাক আমাৰ গ্ৰুপ হিচাপে বিবেচনা কৰা আছিল আৰু হৰাইজেন্টেল ৰো বিলাকক পিৰিয়ড হিচাপে বিবেচনা কৰা আছিল
এটা নেক্সট আমি আলোচনা কৰিম মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাখন আগত আমি যি পঢ়ি আহিলোঁ ডাবাৰাইনাৰৰ ট্ৰায়াড নিউলেণ্ডৰ অক্টেভ নীতি তাতকৈ বহু বেছি সুবিধাজনক আছিল এটা কিয় আছিল কাৰণ মেণ্ডেলিভে সেই সময়ত আৱিষ্কাৰ নোহোৱা এলিমেণ্ট কিছুমানৰ এটা প্ৰেডিকশ্যন দিছিল ভৱিষ্যতবাণী কৰি গৈছিল যেনেকুৱাকে সেই সময়ত অৰ্থাৎ মেণ্ডেলিভৰ সময়ত স্কেণ্ডিয়াম গেলিয়াম এইবিলাক এলিমেণ্ট উৎপন্ন হোৱা নাছিল কিন্তু মেণ্ডেলিভে ভৱিষ্যতবাণী কৰিছিল বোলে তেনেকুৱা এলিমেণ্ট উৎপন্ন হ'ব আৰু সেই এলিমেণ্টবিলাকৰ উৎপন্ন হ'ব বুলি কেৱল কৈ যোৱা নাছিল কি কৰিছিল সেইবিলাকৰ নাম দিছিল যেনে আমাৰ স্কেণ্ডিয়ামৰ নাম দি গৈছিল একা বৰণ নেক্সট গেলিয়ামৰ নাম দিছিল আমাৰ একা এলুমিনিয়াম নেক্সট আমি আলোচনা কৰিম ড্ৰবেকছ অফ মেণ্ডেলিভছ পিৰিয়ডিক ল অৰ্থাৎ মেণ্ডেলিভৰ পিৰিয়ডিক নীতিৰ অৰতা দোষ এটা যা আমাৰ কি কৈছিল মেণ্ডেলিভৰ পৰ্যাবৃত্ত নীতিমতে পাৰমাণৱিক ভৰ বৃদ্ধিৰ সৈতে পৰমাণুবিলাকৰ বা মৌলবিলাকৰ ধৰ্মৰ পৰিৱৰ্তন ঘটে ক্ৰমান্বয়ে পৰিৱৰ্তন ঘটে এটা আমি যদি ইয়াত লোৱা যায় ভেনাডিয়াম আৰু ক্ৰমিয়াম তেতিয়াহ'লে কি আছে ভেনাডিয়ামৰ আমাৰ এটমিক মাছ অৰ্থাৎ পাৰমাণৱিক ভৰ আছিল 50.94 আৰু ক্ৰমিয়ামৰ আছে কিমান 50.20 এটা যিটো মেণ্ডেলিভে কৈছিল সেই মেণ্ডেলিভ নীতিমতে আমাৰ এইটো আগত আহিব লাগিছিল এইটো পিছত আহিব লাগিছিল কিন্তু সেইটো দেখা নগ'ল একেদৰে আমি কোবাল্ট আৰু যদি নিকেলক বিবেচনা কৰা যায় কোবাল্টৰ পাৰমাণৱিক ভৰ নিকেলৰ তুলনামূলকভাৱে বেছি গতিকে কোবাল্টক আমি পিছত স্থান দিব লাগিছিল কিন্তু তাৰ পৰিৱৰ্তে আমি নিকেলকহে পিছত স্থানটো দিয়া গৈছিল এটা আমি লাষ্ট আলোচনা কৰিম মডাৰ্ণ পিৰিয়ডিক ল অৰ্থাৎ আধুনিক পৰ্যাবৃত্ত সূত্ৰ যি সূত্ৰৰ সহায়ত আমি বৰ্তমান যিখন পিৰিয়ডিক টেবুল পোৱা গৈছে সেই বিষয়ে আলোচনা কৰা যাব ইয়াত এটা আছে কি the law states that properties of elements are a periodic function of their atomic number অৰ্থাৎ এটমিক নাম্বাৰৰ বৃদ্ধিৰ সৈতে আমাৰ পিৰিয়ডিক টেবুলখনত যিবিলাক এলিমেণ্ট আছে মৌল আছে সেইবিলাকৰ ধৰ্মৰ পৰিৱৰ্তন ঘটে গতিকে আগতে আমাৰ মেণ্ডেলিভৰ পিৰিয়ডিক লত আছিল কি জাষ্ট এই শব্দটো চেঞ্জ হৈছিল ইয়াত আছিল আমাৰ এটমিক মাছ আছিল এটা এটমিক মাছৰ পৰিৱৰ্তে মডাৰ্ণ পিৰিয়ডিক লত আমাৰ কি কৈছে পাৰমাণৱিক সংখ্যা অৰ্থাৎ পৰমাণু ক্ৰমাংক বা এটমিক নাম্বাৰ